এইবাৰ নিৰ্বাচনত গৌৰৱ গগৈ জয়ী হ'ব গৌৰৱ গগৈ প্ৰতিদ্বন্দ্বিতাই কৰিছে আপোনালোকে সকলোৱে গম পাইছে পীতাম্বৰ দেৱ গোস্বামী আউনীআটী সত্ৰৰ সত্ৰাধিকাৰ শ্ৰী শ্ৰী পিতাম্বৰ দেৱ গোস্বামীয়ে তেওঁ একপ্ৰকাৰ ভৱিষ্যতবাণী কৰিছে ঠিকেই কৰি পেলাইছে যে এইবাৰ গৌৰৱ গগৈ জয়ী হ'ব কাষত মই এখন আপোনালোকক ফটো দেখাইছোঁ পীতাম্বৰদেৱক শ্ৰী শ্ৰী পীতাম্বৰদেৱ গোস্বামী আৰু গৌৰৱ গগৈ একেলগে হোৱা তেওঁলোকে সাক্ষাৎ হৈছিল গৌৰৱ গগৈ দুদিন আগতে মাজুলীলৈ গৈছিল মাজুলীত গৈ তেওঁ আউনীআটি সত্ৰৰ সত্ৰাধিকাৰ পিত শ্ৰী শ্ৰী পীতাম্বৰদেৱ গোস্বামীক তেওঁক লগ কৰিলে তাৰ পাছত বহুতো কথা হ'ল আৰু যিহেতু এবাৰ গৌৰৱ গগৈ প্ৰতিদ্বন্দ্বিতা কৰিছে ৰাইজে গৌৰৱ গগৈ কি ধৰণে লয় সেইটো সময়ত লক্ষণীয় হ'ব এতিয়া অসমৰ আকাশে বতাহে কেৱল নিৰ্বাচনৰ জয়গান সকলোফালে নিৰ্বাচনৰ হাৱা চলিছে সকলোৱে নিজৰ গুণ গৰিবামূৰ গাইছে তেওঁলোকে সকলো ৰাইজে হিচাপ ৰাখিছে কোনে ভাল কাম কৰিছে কোনে বেয়া কাম কৰিছে আৰু গৌৰৱ গগৈক অসমৰ ৰাইজে আঁকোৱালি ল'বনে প্ৰয়াত মুখ্যমন্ত্ৰী তৰুণ গগৈক যিধৰে ৰাইজে মৰম দিছিল যিধৰণে আঁকোৱালি লৈছিল ৰাইজৰ মাজত থাকি তেওঁ যিধৰণে কাম কৰিছিল আৰু ঠিক সেইদৰে সেই প্ৰয়াত তৰুণ গগৈৰ পুত্ৰ গৌৰৱ গগৈয়ে এইবাৰ ৰাইজৰ মাজত গৈ ৰাইজৰ মৰমবোৰ তেওঁ বুটলিবলৈ সক্ষম হ'বনে সেয়াই কিন্তু সময়ত লক্ষণীয় হ'ব গৌৰৱ গগৈ ৰাইজে কেইটামান প্ৰশ্ন কৰিছিল কিছুসংখ্যক ছাত্ৰ ছাত্ৰীয়ে গৌৰৱ গগৈ কিছু প্ৰশ্ন কৰিছিল সেই প্ৰশ্নকেইটাৰ উত্তৰ তেওঁ ইমান সুন্দৰকৈ দিলে প্ৰশ্নকেইটা উত্তৰকেইটা সুধি মোৰ মনটো ভাল লাগি গ'ল আৰু সেই প্ৰশ্নকেইটা কি প্ৰশ্ন কৰিছিল গৌৰৱ গগৈনো কি উত্তৰ দিলে মই আপোনালোকক ভিডিঅ' ক্লিপ এটা দেখাই আছোঁ আপোনালোকে চাওক আচলতে মই ইয়াতে কোনো দল সংগঠনৰ কিন্তু গুণ গৰিমা গাবলৈ অহা নাই কিছুমান কথাই কাৰোবাৰ কিছুমান কথাই মন মন্ত অন্তৰ চুই যায় যিহেতু কোনো ধৰণৰ নিৰ্বাচনী নিৰ্বাচনত যদিও এইটো সময় চলি আছে কোনো ধৰণৰ দলৰ কাৰণে মই এইটো ভিডিঅ' বনোৱা নাই কোনো এইটো দল ভাল এইটো দল বেয়া বুলি এইবোৰ ক'বলৈ মই কোনো সংবাদ জগতৰ লগত জড়িত মানুহ নাই কিন্তু কিবা এটা কাৰোবাৰ কিবা এটা কথাই যেতিয়া মন চুই যায় আমাৰো যিহেতু অধিকাৰ থাকে ভালটো ভাল বুলি আঙুলিয়াই দিয়া বেয়াটো বেয়া বুলি কোৱা গতিকে তেওঁৰ কেইটামান কথাই তেওঁৰ যিকেইটা উত্তৰ দিছে সেই উত্তৰকেইটাই মন চুই গৈছে আৰু সেই তেওঁৰ কথাকেইটাই মই আপোনালোকক দেখুৱাব বিচাৰিছোঁ বাকী আপোনালোকৰ সকলোৰে বিবাক বিবেক আছে সকলোৱে বিচাৰ বিবেচনা কৰিব পৰা সকলোৰে ক্ষমতা আছে গতিকে আপোনালোকে নিৰ্বাচনত এজন ভাল প্ৰাৰ্থী আপোনালোকৰ অঞ্চলটোৰ কাৰণে জয়ী কৰক যাতে খুব সুন্দৰকৈ আপোনালোকৰ অঞ্চলটোৰ কামবোৰ তেওঁ ভালকৈ কৰিব পাৰে আমাৰ দেশখন ভালকৈ চলাব পাৰে আপোনালোকে নিজে খুব সুন্দৰকৈ তেওঁক নিজৰ বিচাৰ বিবেচনা দি নিৰ্বাচন কৰিব আহক গৌৰৱ গগৈয়েনো ছাত্ৰ ছাত্ৰীসকলৰ লগত ছাত্ৰ ছাত্ৰীসকলৰ প্ৰশ্নৰ কি ধৰণে উত্তৰ দিছিল সেয়া আপোনালোকক দেখাই আছোঁ আপোনালোকে চাওক আৰু আপোনালোকৰ মতামতবোৰ জনাবৰ কাৰণে মোক একেবাৰে নাপাহৰিব এইটো ভিডিঅ'ৰ পৰা ইমানতে